Good morning, friends. Green Home Nursery channel loy ma apnalukok swagatam janaisu. Aji ma apnalukok mor khoru jikon balcony garden ase. Ekhon apnalukok dekhabole bisarisu. So friends, idal hol dressina. Cordylian buli koy, Jutlapan buli koy hoy. Aru idal apnar devil blackbone. আৰু ইডাল হল আপোনাৰ ডিফেন বেকিয়া আৰু ইডাল হল আপোনাৰ সং অফ ইণ্ডিয়া আৰু ইডাল হল আপোনাৰ ড্ৰেসিনা আৰু এটা ভেৰাইটিছ ড্ৰাগন প্লান্ট বুলি কয় আৰু ইডালো এগেইন আপোনাৰ ড্ৰেসিনা এটা ভেৰাইটিছ আৰু ইফালে আপোনাৰ আছে ৰিও প্লান্টৰ দুটা ভেৰাইটিছ আছে এই ইডাল হল বেৰিকেটে আৰু ইডাল হল আপোনাৰ যিটো বেৰিকেটে থকা সিম্পলৰ সেইটো এটা আৰু ইডাল হল আপোনাৰ চাইনা পাম আৰু ইয়াক আমি বহুতে বিচনী পাম বুলি কয় আৰু আপোনাৰ এইফালে আছে চেঞ্চিগৰিয়া মানে ইয়াক আমি বহুতে মানে পপুলাৰ নেমটো ইয়াৰ হৈছে আপোনাৰ স্নেক প্লেণ্ট আৰু ইফালে আছে আপোনাৰ এৰিকা পাম আৰু এডাল প্লেণ্ট হয়তো সকলোৱে চিনি পায় আৰু বহুতৰ ঘৰত এডাল থাকে আৰু আপোনাৰ ইফালে এডাল হল আপোনাৰ এৰিলিয়া এৰিলিয়াৰ এটা হেৰি ভেৰাইটিছ হয় এৰিলিয়াৰ বহুতকেইটা ভেৰাইটিছ আছে আৰু তাৰ ভিতৰত মোৰ তাত ইয়াত দুটা ভেৰাইটিছ আছে এটা এইটো আৰু এটা আপোনাৰ এইটো এৰিলিয়া এইটো ভেৰাইটিছ আছে প্লাছ ইফালে আপোনাৰ এডাল লাকি বেম্বু আৰু ইফালে আপোনাৰ আকৌ এগেইন ড্ৰেগন প্লাণ্ট ড্ৰেচিনা ভেৰাইটিছ আৰু এডাল হ'ল আপোনাৰ চিংগনিয়াম প্লাছ ইফালে আপোনাৰ আছে এডাল ক্ৰটন প্লাণ্ট খুব ধুনীয়া লাগে এই প্লাণ্টডাল আৰু ইফালে এডাল হ'ল আপোনাৰ চাইকাছ বুলি কয় এডালক চাইকাছ পাম আৰু ইফালে আপোনাৰ আছে এগেইন ড্ৰেচিনা ভেৰাইটিছ মোৰ তাত ড্ৰেচিনা ভেৰাইটিছ বহুত আছে চাৰি পাঁচটা ভেৰাইটিছ মোৰ তাত আছেই প্লাছ আৰু এইটো হ'ল আপোনাৰ এগেইন ক্ৰটন এডাল খুব ধুনীয়া হৈ আছে মোৰ ফেভৰেট হয় আৰু আপোনাৰ এডাল হ'ল কলিয়াছ খুব আধুনিক কালাৰফুল আৰু দেখিবলৈ বহুত ধুনীয়া লাগে নহয় জানো আৰু এইখিনিয়ে মোৰ গোটেই গাৰ্ডেনিঙৰ গোটেই ভিউটো মই আপোনালোকক দেখালোঁ মোৰ বেলকনিত আৰু ইয়াৰে বেছিভাগ প্লেণ্ট ইনড'ৰ হয় আৰু ইনড'ৰ মানে আমি বেডৰুম বা লিভিং ৰুমতো আমি ৰাখিব পাৰোঁ আৰু এই প্লেণ্টছবোৰৰ বিষয়ে মই আপোনালোকক পিছৰ ভিডিঅ'ত মই ছেপাৰেটকৈ ভিডিঅ' বনাই মই আপোনালোকক দেখাওঁ আজি মই এইটো মোৰ ফাৰ্ষ্ট ভিডিঅ' আৰু সেয়েহে মই আপোনালোকক মোৰ গোটেই বেলকনি গাৰ্ডেনৰ গোটেই ভিউটো দেখালোঁ আশা কৰোঁ ফ্ৰেণ্ডছ আপোনালোকে মোৰ এই ভিডিঅ'টো ভাল পাব আৰু মোৰ চেনেলটোক আপোনালোকে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু কাষত থকা বেল আইকনটো বজাই দিব যাতে মোৰ আগৰ আহিবলগীয়া ভিডিঅ'বোৰ আপোনালোকে চাবলৈ পাৰে আৰু ফ্ৰেণ্ডছ বেছি দীঘলীয়া নকৰোঁ আৰু আশা কৰোঁ আপোনালোকে মোৰ খুব ভাল পালে চ' ফ্ৰেণ্ডছ আজিলৈ মই আপোনালোকৰ পৰা বিদায় মাগিছোঁ অতি সোনকালে মই আপোনালোকলৈ নতুন ভিডিঅ' লৈ আহিম তেতিয়ালৈকে আপোনালোকে মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিব ধন্যবাদ ফ্ৰেণ্ডছ